দীপাঙ্কর পাঠক গাড়ি কেছত জেসিবি মোৰ নাই গাড়ী কিন্তু মোৰ মাহেঁতে বিকিছিলে এইখন দেৰগাঁও আছিলে নহয় নহয় কণ্টেক্টত আনিছিলে আমাৰ গাঁৱলৈ মই ড্ৰাইভাৰে কৈছিলোঁ তাৰপৰা এতিয়া গাড়ীখন মানে মোৰ মাহেঁতে কাটি বিকিলে নাই তাৰ মোক পইচা 16,000 দিছিলে তাৰপৰা সেইটো কাৰণে এতিয়া মোকো ধৰিলে যেনিবা মোমাৰ নাম কণভাই গগৈ ছজন মানুহক ধৰিছে মেয়াবেণ্ডে বিকিছিলে কলিয়ানে কি কৈছিলে এমাহমান হৈছে নেকি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।